বান্ধবী সকল মই মিন্টু কলিতাই আপোনালোক সকলোকে অনলাইন মেথ একাডেমি লৈ সকলোকে স্বাগতম জানাইছো আজি আমি বটমাস ৰুলৰ বিষয়ে কিছু শিকিবৰ কাৰণে এই ভিডিঅটো চেষ্টা কৰিম এতিয়া বটমাস ৰুলৰ সহায়ত আমি বিভিন্ন ধৰণৰ যিবিলাক আমি গাণিতিক সমস্যা হয় এই সমস্যাবিলাক আমি সমাধান কৰিব পাৰোঁ বহু ক্ষেত্ৰত দেখা যায় যে বহু ল'ৰা ছোৱালীয়ে এই বটমাস ৰুলটো ক'ত কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেইটো নজনাৰ ফলত সমস্যাবোৰ সমাধান কৰিবলৈ কিছু টান পায় সেয়ে আমি এই ভিডিঅ'টোৰ জৰিয়তে এই সমস্যাবোৰ কিছু সমাধান কৰিবলৈ চেষ্টা কৰিম এতিয়া প্ৰথমতে আমি জানিব লাগিব বটমাছটো কি বস্তু এই বটমাছ পদ্ধতি ই বটমাছ হৈছে এনে এটা পদ্ধতি যাৰ দ্বাৰা গাণিতিক সমস্যাসমূহ সমাধান কৰা হয় এই বটমাস পদ্ধতিৰ সহায়তে আমি এইবিলাক শিকিব লাগিব কিন্তু বটমাছলৈ আমি যোৱাৰ আগতে বা বটমাছ ফৰ্মটো কেনেকৈ ব্যৱহাৰ কৰে আমি সেইটো জনাৰ আগতে প্ৰথমে আমি ইয়াত জানিব লাগিব কিছুমান বন্ধনীৰ বিষয়ে এতিয়া যদি আমি ইয়াত চাওঁ বন্ধনী চাৰি প্ৰকাৰৰ কাৰণ বটমাস ইউজ কৰিবৰ কাৰণে প্ৰথমতে আমি ইয়াৰ ব্ৰেকেটবিলাকৰ বিষয়ে জানিবই লাগিব বন্ধনী চাৰি প্ৰকাৰৰ এক নম্বৰতে হৈছে মাত্ৰা বন্ধনী দুই নম্বৰতে হৈছে সৰু বন্ধনী তাৰ পাছত মাজু বন্ধনী বা কুটিল বন্ধনী আৰু শেষত হৈছে বৰ বন্ধনী এতিয়া মাত্ৰা বন্ধনী দেখিবলৈ কেনেকুৱা এতিয়া মাত্ৰা বুলি কৈ দিয়াৰ লগে লগে তোমালোক সকলোৱে নিশ্চয় জানাই ইয়াত মাত্ৰা বন্ধনী বুলি ক'লে এনেকৈ এই নিৰ্দিষ্ট সংখ্যাবোৰৰ ওপৰত এটা এনেকৈ আঁচ থাকিব ইয়াকে কোৱা হয় মাত্ৰা সৰু বন্ধনী হৈছে ফ'ৰ প্লাছ ফাইভ এইটো হৈছে সৰু বন্ধনী তাৰপাছত মাজু বন্ধনী বা কুটিল বন্ধনী এইটো হৈছে মাজু বন্ধনী বা কুটিল বন্ধনী আৰু শেষত হৈছে বৰ বন্ধনী এতিয়া আমি এটা কথা জানিব লাগিব আটাইতকৈ সৰু বন্ধনীটো হৈছে মাত্ৰা বন্ধনী তাৰপাছত আহিব সৰু বন্ধনী তাৰপাছত আহিব মাজু বন্ধনী আৰু শেষত আহিব বৰ বন্ধনী এই গোটেইকেইটা বন্ধনী যদি আমাৰ থাকে প্ৰথমতে আমি এই মাত্ৰা বন্ধনীটো সমাধান কৰি ল'ব লাগিব মাত্ৰা বন্ধনী কৰাৰ পাছতহে আমি মাজু বন্ধনী সৰু বন্ধনীলৈ আহিব পাৰিম আকৌ সৰু বন্ধনীটো সমাধান কৰাৰ পাছতহে মাজু বন্ধনী আৰু মাজু বন্ধনী কৰাৰ পাছতহে আমি বৰ বন্ধনীলৈ আহিব পাৰিম অৰ্থাৎ আমি ষ্টেপ বাই ষ্টেপ আহিব লাগিব এতিয়া আমি প্ৰথমতে শিকিলোঁ যে আটাইতকৈ সৰু বন্ধনীটো হৈছে মাত্ৰা বন্ধনী তাৰপাছত আহিব এই সৰু বন্ধনীটো তাৰপাছত আহিব মাজু বন্ধনী আৰু শেষত আহিব বৰ বন্ধনী এতিয়া এইবোৰ কেনেদৰে ব্যৱহাৰ কৰে আমি কিছুমান কুৱেশ্যনৰ সহায়ত আমি শিকিম কিন্তু তাৰ আগতে আমি শিকি লওঁ এতিয়া বটমাছৰ ফুল ফৰ্মটো এতিয়া বটমাছ শব্দটোৰ ইয়াত ফুল ফৰ্ম হৈছে ইয়াত কেইটা শব্দ আছে কেইটা অক্ষৰ আছে বাৰু তোমালোকে চোৱাচোন এক দুই তিনি চাৰি পাঁচ ছয় অৰ্থাৎ ইয়াত ছটা অক্ষৰ আছে বি অ' ডি এম এ এছ ইয়াৰ বিটোৱে বুজাইছে বন্ধনী মানে ব্ৰেকেটছ বন্ধনীটো আমি গম পালোঁ চাৰি প্ৰকাৰৰ মাত্ৰা বন্ধনী সৰু বন্ধনী মাজু বন্ধনী আৰু শেষত পালোঁ আমি বৰ বন্ধনী যদিহে এটা গাণিতিক সমস্যাত যদি আমাৰ ব্ৰেকেট থাকে প্ৰথমে আমি এই ব্ৰেকেটখিনি কেলকুলেশ্যন কৰি ল'ব লাগিব মানে ব্ৰেকেটৰ আমি মানে মাত্ৰা বন্ধনী থকা ভিতৰত থকা এইবিলাক কৰিব লাগিব তাৰপাছত সৰু বন্ধনী এনেকৈ ষ্টেপ বাই ষ্টেপ যাব লাগিব তাৰপিছত তাত অ' থাকিব পাৰে অফ মানে হৈছে ৰ আমি জানো যে ৰ মানে হৈছে পূৰণ এই তাত যদি ৰ বুলি থাকে আমি তেতিয়া সেই ৰৰ মানটো কেলকুলেশ্যন কৰি ল'ব লাগিব তাৰপাছত আহিব হৰণ তাৰপাছত আহিব পূৰণ কিন্তু এটা কথা মনত ৰাখিব লাগিব হৰণ পূৰণ যদি দুয়োটা থাকে বা অফ আছে মানে ৰ আছে হৰণ আছে পূৰণ আছে আমি কিন্তু ষ্টেপ বাই ষ্টেপহে আহিব লাগিব আমি ৰৰ কামখিনি কৰাৰ পাছতহে আমি হৰণলৈ আহিম হৰণৰ হৰণখিনি কৰাৰ পাছতহে পূৰণলৈ আমি যদি ভাবোঁ বুলিব পূৰণখিনি প্ৰথমতে কৰি লওঁ তাৰপাছত আমি হৰণ কৰোঁ কিন্তু আমি কেতিয়াও এইটো সমাধান কৰিব নোৱাৰিম তাৰপিছত আহিব শেষত যোগ বিয়োগৰ কথা আমি এই যোগ আৰু বিয়োগখিনি আমি একেলগে কৰি গৈ থাকিব পাৰিম এতিয়া চাওঁচোন বাৰু আমি ইয়াত কিছুমান উদাহৰণ লৈ চাওঁ মই এক নম্বৰতে এটা প্ৰশ্ন লৈছোঁ ফাইভ প্লাছ ফ'ৰ ডিভাইড টু ইনটু ফাইভ আমি যদি ইয়াত চাওঁ ইয়াত যোগ চিন আছে হৰণ চিন আছে পূৰণ চিন আছে আমি সাধাৰণতে জানো কি বদমাচ বি অ' ডি এম এ এছ ইয়াত আমি চাব লাগিব প্ৰথমতে ইয়াত ব্ৰেকেট আছে নেকি আমি দেখিছোঁ ইয়াত কোনো ধৰণৰ ব্ৰেকেট নাই তাৰপিছত
অফ আছে নেকি মানে র বলে কিবা শব্দ আছে নেকি ইয়াত চাম ইয়াত র নামৰ কোনো অক্ষৰ বা শব্দ আমি ইয়াত কোনো দেখা নাই তাৰপিছত আমি চাম ইয়াত হৰণ আছে নেকি ও আমি ইয়াত হৰণ দেখিছোঁ এতিয়া আমি হৰণটো কাৰ কাৰ মাজত দেখিছোঁ চাৰি আৰু দুই মাজত অৰ্থাৎ দুইৰে আমি চাৰিক হৰণ কৰিব লাগিব আমি এই হৰণটোহে প্ৰথমে কৰি ল'ম অৰ্থাৎ ফাইভ প্লাছ দুয়ে চাৰি গ্ৰহণ কৰিলে আমি গম পাওঁ যে দুই হ'ল আকৌ পূৰণ পাঁচ এতিয়া আমি তাৰ পিছৰ শাৰীটোতে চাম ইয়াত যদি আমি চাম ইয়াত কোনো হৰণ নাই এতিয়া কি আছে পূৰণ আছে আমি এতিয়া এই পূৰণটো কৰিব লাগিব পূৰণটো আমি কেনেদৰে কৰিম ফাইভ প্লাছ পাঁচ দুগুণ দহ এতিয়া শেষত যোগ বিয়োগখিনি কিন্তু আমি একেলগে কৰি গৈ থাকিব পাৰোঁ এতিয়া দহৰ লগত পাঁচ যোগ কৰিলে আমি পাওঁ পোন্ধৰ অৰ্থাৎ ইয়াৰ কেলকুলেশ্যনটো কৰি আমি ইয়াৰ উত্তৰ কিমান পালোঁ ফিফটিন নেক্সট আমি আৰু এটা প্ৰশ্ন লৈছোঁ ইয়াত মই লৈছোঁ থ্ৰী প্লাছ ফ'ৰ ইনটু ফাইভ প্লাছ ছিক্স মাইনাছ ওৱান এতিয়া আমি ইয়াত বদমাছৰ পৰা যদি আমি চাওঁ প্ৰথমতে আমি ইয়াত ব্ৰেকেট দেখিছোঁ আটাইতকৈ সৰু বন্ধনীটো আছিলে কি মাত্ৰা বন্ধনী ইয়াততো আমি দেখিছোঁ মাত্ৰা বন্ধনী আছে এতিয়া মাত্ৰা বন্ধনী থকাৰ ক্ষেত্ৰত আমি চাব লাগিব মাত্ৰা বন্ধনীটো ক'ৰ পৰা ক'লৈকে আছে তোমালোকক যদি কেতিয়াবা খেলিমেলি লাগে তোমালোকে মাত্ৰা বন্ধনীটো কিনাৰত লিখি পেলাই এনেকৈ কেলকুলেশ্যনটো কৰি ল'বা আমি কি দেখিছোঁ ছিক্স মাইনাছ ওৱান ছিক্স মাইনাছ ওৱান মানে ফাইভ অৰ্থাৎ এই মাত্ৰা বন্ধনী থকা অংশটোৰ মান হৈছে ফাইভ এতিয়া আমি এইখিনি লিখি ল'ম কি লিখিম থ্ৰী প্লাছ ফ'ৰ ইনটু ফাইভ প্লাছ ফাইভ তাৰপিছত আমি দেখিম থ্ৰী প্লাছ ফ'ৰ ইনটু ফাইভ প্লাছ ফাইভ মানে হৈছে টেন এতিয়া ইয়াত কোনো ধৰণৰ ব্ৰেকেট নাই এতিয়া আমি চাম ইয়াত কি আছে হৰণ আছেনে পূৰণ আছে যিহেতু ইয়াত হৰণ থকাতে প্ৰথমে আমি হৰণটো কৰি ল'ব লগা হ'লহেঁতেন কিন্তু ইয়াত হৰণ নাই এতিয়া ইয়াত পূৰণ আছে এতিয়া আমি এই পূৰণৰ অংশবিলাক কৰি ল'ম আমি ইয়াত লিখিম থ্ৰী প্লাছ এইটো পূৰণ কৰিলে দহ চাৰি গুণ চল্লিছ ফৰ্টি হ'ল এতিয়া ফৰ্টিৰ লগত থ্ৰী এড কৰিলে পাম ফৰ্টি থ্ৰী মই ভাবিছোঁ তোমালোকে এই কুৱেশ্যন দুটা নিশ্চয় বুজি পাইছা এতিয়া এনেদৰে তোমালোকে কৰিব পাৰিবা মই আৰু এটা কুৱেশ্যন কৰি দিছোঁ এইটো মই কেইবাটাও বেগেট থকা এটা দেখাইছোঁ ফাইভ প্লাছ ফ'ৰ মাইনাছ থ্ৰী মাইনাছ ফাইভ মাইনাছ ওৱান এতিয়া ইয়াততো আমি কেইবাটাও ব্ৰেকেট দিছোঁ এতিয়া আমি ইয়াত চাব লাগিব মাত্ৰা বন্ধনীটো কাৰ কাৰ ওপৰত আছে আমি দেখা পাইছোঁ ইয়াত মাত্ৰা বন্ধনীটো আছে এই ফাইভৰ পৰা ওৱানলৈকে অৰ্থাৎ সেই ফাইভৰ পৰা ওৱানলৈকে যিবিলাক ৰাশি আছে আমি সেইকেইটাহে প্ৰথমে কেলকুলেশ্যনটো কৰি ল'ব পাৰিম অৰ্থাৎ আমি ইয়াত লিখিম ফাইভ প্লাছ ফ'ৰ মাইনাছ থ্ৰী মাইনাছ এই মাইনাছটো আমি ইয়াত বহাইছোঁ আমি যদি এই দুটা কেলকুলেশ্যন কৰোঁ ইয়াত পাম ফাইভ মাইনাছ ওৱান মানে হৈছে ফ'ৰ তোমালোকে কিন্তু ভুলতে এই বুলিব মাইনাছে মাইনাছে প্লাছ নাম্বাৰ প্লাছ কৰিলোঁ সেইটো নকৰিবা ইয়াত মাত্ৰাটো যাৰ ওপৰত থাকে সেইটোহে তোমালোকে মন কৰিব লাগিব এতিয়া ইয়াত মাত্ৰা বন্ধনী কামবিলাক হৈ গ'ল এতিয়া আমি কৰিব লাগিব সৰু বন্ধনী সৰু বন্ধনী আমি দেখিছোঁ যে ফ'ৰ মাইনাছ ইয়াত আছে কি প্লাছে মাইনাছে নাম্বাৰ মাইনাছ হ'ব ফ'ৰ পৰা থ্ৰী লেছ কৰিলে ওৱান গ্ৰেটাৰ নিগেটিভ ডাঙৰ লগত মাইনাছ আছে কাৰণে আমি চিনটো মাইনাছ বহুৱাইছোঁ এতিয়া ইয়াত কি হ'ব ফাইভ প্লাছ ফ'ৰ ব্ৰেকেট মানে হৈছে পূৰণ মাইনাছে মাইনাছে প্লাছ ওৱান এতিয়া আমি ইয়াত দেখা পাম ফাইভ প্লাছ এইটো ফ'ৰ প্লাছ ওৱান মিনছ ফাইভ এতিয়া শেষত কিমান হ'ব ফাইভ প্লাছ ফাইভ টেন মই ভাবিছোঁ তোমালোকে এই সমাধানকেইটা নিশ্চয় অলপ হ'লেও বুজি পাইছা তোমালোকে প্ৰথমে এই বদমাছ ৰুলটো ফ'ল' কৰিবৰ কাৰণে প্ৰথমে তোমালোকে বন্ধনীবিলাকৰ বিষয়ে আকৌ এবাৰ ভালদৰে চাই ল'বা তাৰপিছতহে তোমালোকে এই বন্ধনী এই বদমাছ ফৰ্মটো আমি এপ্লাই কৰিব পাৰিম তোমালোকৰ যদি এই ভিডিঅ'টো চাই ভাল লাগিছে তোমালোকে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ